Hello friends, welcome back to my channel Ilyasur's explanation. I am Ilyasur Rahman, your English teacher. Today I will discuss some polite phrases. আজি মই আপোনালোকৰ লগত কিছুমান শিষ্টাচাৰ সূচক বাক্য আলোচনা কৰিম। এক নম্বৰ হৈছে মই দুখিত সেইদিনা কথা দিও আহিব নোৱাৰিলো। এইটো ইংৰাজী হ'ব I am sorry I could not make it that day. I am sorry. I'm sorry. I could not make it that day. I am sorry I could not make it that day. মই দুখিত সেইদিনা কথা দিও আহিব নোৱাৰিলো। দুই নম্বৰটো হৈছে ক্ষমা কৰিব মই সময়মতে আহিব নোৱাৰিলো। I am sorry I could not make it in time. I am sorry. ক্ষমা কৰিব। ইয়াতে চোৱা মই দুখিত I am sorry আৰু ক্ষমা কৰিব I am sorry. চেম একেই। বিভিন্ন সময়ত বিভিন্ন অৰ্থ বুজোৱা হৈছে। কিন্তু I am sorry মই দুখিত আৰু ক্ষমা কৰিব কথাটো কিন্তু চেমেই একেই হয় চেম। মই সময়মতে আহিব নোৱাৰিলো। I could not make it in time. I could not make it in time. In time. I am sorry I could not make it in time. ক্ষমা কৰিব মোৰ আহোঁতে অলপ পলম হ'ল। ক্ষমা কৰিব মোৰ অহাত অলপ দেৰি হৈ গ'ল। এইটো ইংলিছটো হ'ব I am sorry I got a little late. I got a little late. ক্ষমা কৰিব মোৰ আহোঁতে অলপ পলম হ'ল। I got a little late. চাৰি নম্বৰটো হৈছে তেওঁক ক'ব মোৰ দায় দোষ নধৰে যেন। তেওঁক ক'ব মোৰ দায় দোষ নধৰে যেন। Please beg my apologies. Please এইটো ইংলিছ কোৱাৰ ধৰক এনেকুৱাই হয়। Please please beg মানে হৈছে অনুগ্ৰহ কৰি তেওঁক ক'ব বা মোৰ কাৰণে অলপ তেওঁক ক'ব প্লিজ বেগ মাই এপলজিজ মোৰ দায় দোষ যাতে নধৰে। প্লিজ বেগ মাই এপলজিজ এইটো যেনেকৈ লিখি দিলোঁ ঠিক এনেকৈ জাষ্ট মুখস্থ কৰি ল'ব। এপলজিজ ইংৰাজসকলে এনেকৈ কয়। প্লিজ বেগ মাই এপলজিজ তেওঁক ক'ব মোৰ দায় দোষ নধৰে যেন। ভুলক্ৰমে এনে হ'ল মাফ কৰক। ভুলক্ৰমে এনেকুৱা হৈ গ'ল মাফ কৰক। It was all by mistake. Please excuse me. It was all by mistake.
It was all by mistake. Please excuse me. Please excuse me. ভুলক্ৰমে এনে হ'ল It was all by mistake. মাফ কৰক প্লিজ এক্সকিউজ মি 6 নম্বৰটো হৈছে মই বৰ দুখিত I am very sorry মই বৰ দুখিত I am very sorry I am so sorry ক্ষমা কৰিব আপোনাক আমনি কৰিলোঁ এইটো ইংলিছ কেনেকৈ হ'ব sorry to have disturbed you sorry to have disturbed you disturbed you sorry to have disturbed you ক্ষমা কৰিব আপোনাক আমনি কৰিলোঁ 8 নম্বৰটো হৈছে ক্ষমা কৰিব only ইয়াত আছে ক্ষমা কৰিব এনেকুৱা ক্ষেত্ৰত কি কৰিব এইটো অকল ক্ষমা কৰিব এনেকুৱা সেন্টেন্স যদি কাৰোবাক কয় তেনেহলে ইংলিছটো এনেকৈ ক'ব I beg your pardon I beg your pardon ক্ষমা কৰিব 9 নম্বৰটো হৈছে আপোনাৰ অনুমতি পালে ক'ব খোজো allow me to say মোক ক'বলৈ অনুমতি দিয়ক বা আপোনাৰ অনুমতি পালে মই ক'ব খোজো অনুগ্ৰহ কৰি 10 নম্বৰটো হৈছে অনুগ্ৰহ কৰি মনোযোগ দিয়ক May I have your attention please May I have your attention please May I have your attention please অনুগ্ৰহ কৰি মনোযোগ দিয়ক May I have your attention please অনুগ্ৰহ কৰি মনোযোগ দিয়ক attention দিয়ক অনুগ্ৰহ কৰি মোক ক'বলৈ দিবনে 11 নম্বৰ দি আছে অনুগ্ৰহ কৰি মোক ক'বলৈ দিবনে Will you please permit me to speak Will you please অথবা would you please যেটোই নকওক কিয় would you please could you please will you please এটো কি কৰা হয় কাৰোবাক ৰিকুৱেষ্ট কৰা হয় ভদ্ৰতাৰ লগত কাৰোবাক অনুগ্ৰহ কৰা হয় এটো হৈছে will you please অথবা would you please permit me to speak Will you please permit me to speak অনুগ্ৰহ কৰি মোক ক'বলৈ দিবনে 12 নম্বৰটো হৈছে ময়ো আপোনাক সহায় কৰিব খোজো
আপোনাক সহায় কৰিব খোজো। Let me also help you. Let me also help you. Let me also help you. ময়ো আপোনাক সহায় কৰিব খোজো। 13 নম্বৰটো হৈছে আপুনি অকণমান সিফালে যাবনে? আপুনি অকণমান সিফালে যাবনে? Would you please move a bit? অথবা could you please move a bit? অথবা will you please move a bit? Would you please move a bit? Would you please move a bit? অলপ লাহে লাহে কওকচোন। অলপ লাহে লাহে কওকচোন। এইটোৰ ইংলিছ কেনেকুৱা হ'ব? Would you please অথবা will you please speak slowly? Speak slowly. Slowly কওক। অলপ লাহে লাহে কওকচোন। Slowly কৈ থাক। ফাষ্টলি নহয়, slowly কওক। অনুগ্ৰহ কৰি অলপ নিম্ন স্বৰে কথা ক'বনে? এইবিলাক জাষ্ট মই মুখেৰে কৈ আছোঁ, অলপ শুনি ল'ব। অনুগ্ৰহ কৰি অলপ নিম্ন স্বৰে কথা ক'বনে? চেম একেই, উইল ইউ প্লিজ অথবা উড ইউ প্লিজ অথবা কুড ইউ প্লিজ এইটো লগাব। আৰু অনুগ্ৰহ কৰি অলপ নিম্ন স্বৰে কথা ক'বনে? এই ক্ষেত্ৰত উইল ইউ প্লিজ আৰু উইল ইউ মাইণ্ড কিপিং এ লটন প্লিজ? উইল ইউ মাইণ্ড কিপিং, মই লিখি দি আছোঁ, লিখি দিলে বেছি ভাল হ'ব। অনুগ্ৰহ কৰি অলপ নিম্ন স্বৰে কথা ক'বনে? ইয়াৰ ইংলিছটো হ'ব এনেকুৱা, এইবিলাক কিন্তু বেলেগ হয়। এইটো মই কৈ আছোঁ যে যিটো কৈ আছোঁ সেইটো ইংলিছটো বনাই আছোঁ। উইল ইউ মাইণ্ড কিপিং এ লটন? যদি অলপ মাইণ্ডত নলয়, যদি আপুনি অলপ একো মনত নলয়, আপুনি যদি মাইণ্ড নকৰে, তেনেহ'লে কি কৰিব? কিপিং এ লটন প্লিজ। এ লটন প্লিজ শেষত কিন্তু প্লিজটো ক'ব লাগিব। কিয়নো এইটো যিহেতু প্লাইটলি ক'ব লাগিব, শিষ্টাচাৰ বজাই ৰাখি কথা ক'ব লাগিব ভদ্ৰতাৰ লগত, সেইকাৰণে প্লিজ শব্দটো বহাবই লাগিব। উইল ইউ মাইণ্ড কিপিং এ লটন প্লিজ? ইয়াৰ অৰ্থ হৈছে অনুগ্ৰহ কৰি অলপ নিম্ন স্বৰে কথা ক'বনে? তাৰপিছত আছে মই বহিব পাৰোঁনে? Would you please let me sit? এইটো এনেকৈ ক'ব পাৰে, could you please let me sit? অনুগ্ৰহ কৰি মোক বহিবৰ কাৰণে অলপ ঠাই দিবনে? মোক বহিবলৈ দিবনে? এইটো হৈছে শিষ্টাচাৰৰ থাৰ্ড পাৰ্ট আৰু লাষ্ট পাৰ্ট। ইয়াৰ পিছত আৰু কোনো পাৰ্ট নবনাওঁ। নেক্সট এটা চেপ্টাৰ ধৰিম, যিটো চেপ্টাৰৰ পৰা আপোনালোকে ইংলিছ শিকি উপকৃত হ'ব। চ' ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইবৰ ওচৰত থকা বেলটো ক্লিক কৰি দিব, যাতে আপোনালোকৰ মানে নতুন নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে এই ভিডিঅ'বিলাক চাই উপকৃত হয়। অ'কে, থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'।